ফ্ৰেণ্ডছ, যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ আহিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই বেল আইকনটো প্ৰেছ কৰি দিব। দিছ উড জেনুইনলি মিন দ্য ৱৰ্ল্ড টু মি। গেৰো নেকি? Hello my lovelies, welcome back to my channel. So friends, recently মই এটা supermarketত গৈছিলোঁ grocery shopping কৰিবৰ কাৰণে। তাত গৈ গম পালোঁ যে তাতে মিচিং মেখেলা চাদৰো বিকে। Yes, আৰু তেহেঁতৰ কালেকশ্যন ইমানে ধুনীয়া আছিলে। I thought এইটো ভিডিঅ'টো কৰিব লাগিব so that you guys also come to know কি জেগাতো আপোনাৰ মেখেলা চাদৰ পোৱা যায়। আৰু এইটো গুৱাহাটীতে হয়। বিলকুল এই ভিডিঅ'টোত আপোনাক গোটেই ইনফৰ্মেশ্যনটো দিম, ক'ত হয় জেগা, কি কি পায়, বহুত ভাল জেগা হয়। আৰু আই এম শ্বিয়'ৰ মষ্ট অফ ইউ ন' এবাউট ইট, বাট ইহঁতে ৰিচেণ্টলি মেখেলা চাদৰ বিকা আৰম্ভ কৰিছে। এই ভিডিঅ'টোত আপোনাক এই পুৰা গাৰ বিষয়ে ইনফৰ্মেশ্যন দিম। চ' বলক মোৰ লগত। আগতে এটা কথা কওকচোন, গুৱাহাটীৰ যে এই কণ্টিনিউছ বৰষুণ দি আছে, ইয়াতে আপোনালোকে কোনোবাই গ'লেনে? মই ঘৰত থাকি থাকি ব'ৰ হৈ গ'লোঁ, সেইকাৰণে মাক লৈ পিনে আমাৰ ঘৰৰ ওচৰতে গামছ ডেলিকেচি আছে তাত গ'লোঁ আৰু তাত গৈ পিনে খালোঁ লোকেল চিকেন। যদি আপুনি গুৱাহাটীৰ হয় তো ইয়াততো আপুনি পাক্কা গৈছে নহয় জানো? ইয়াৰ আপুনি মেনু চালে খুব মনটো ভাল লাগি যায়। আমাৰ অসমীয়াৰ খানা বহুত কিছুম কিছুমৰ ভেৰাইটি আছে আৰু যিহেতু গামছ ডেলিকেচিৰ মালিকে মিচিং মানুহ হয়, তেওঁ বহুত ধুনীয়াকৈ নিজৰ ৰেষ্টুৰেণ্টৰ থিমটোও আমাৰ মিচিং কালচাৰৰ ওপৰত বনাইছে। আপুনি যদি যোৱা নাই ডেফিনেটলি যাব। ইয়াৰ খানাও বহুত ভাল হয় আৰু এম্বিয়েঞ্চো খুব ভাল হয়। প্ৰাইচেজ আৰ কুৱাইট এফৰ্ডেবল, আপুনি চাব পাৰে। আপুনি লোকেল খানাও পাই যাব ইয়াতে, লোকেল চিকেন, লোকেল ডাক চব পায়। এই জেগাটো লোকেট কৰাও বহুত ইজি, ISBTৰ একদম অপজিটতে হয়। চ' খানা অৰ্ডাৰ কৰি পিনে আমি গামছ ৰিটেলত কৰোঁ গ্ৰচাৰী শ্বপিং কৰিবৰ কাৰণে। গামছ ডেলিকেচিৰ একদম লগালগে গাম ৰিটেইলছো আছে য'তে আপুনি নেশ্যনেল ইণ্টাৰনেশ্যনেল চব বস্তু পাই যায়। বহুত ধৰণৰ বহুত কিছুমৰ ভেৰাইটিজৰ বস্তু আছে। কোৰিয়াৰ বহুত বস্তু মই দেখা পালোঁ, বহুত ইণ্টাৰেষ্টিং লাগিল মোক। বস্তু চাওঁতে চাওঁতে মই দেখা পালোঁ এই ছেকশ্যনটো য'তে আছিলে আপোনাৰ মিচিং মেখেলা চাদৰ। আগতো গৈছিলোঁ কিন্তু এইবাৰ মই প্ৰথম ইয়াতে মিচিং মেখেলা চাদৰৰ কালেকশ্যন চালোঁ। বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছিলে, তো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ কাৰণেও দেখাম। চাওঁচোন প্ৰাইচেচ কিমান হয় আৰু ডিজাইন কেনেকুৱা আছে ইয়াতে। গেৰো নেকি? They say goods once sold cannot be taken back. কটন মেখেলা চাদৰ ভেৰাইটি হিউজ হয় ইয়াতে, বেলেগ বেলেগ ডিজাইনত, বেলেগ বেলেগ কালাৰত আৰু পেটাৰ্ণৰ বহুত আপুনি ভেৰিয়েশ্যন ইয়াতে পাই যাব। প্ৰাইচ 3,800 ৰুপিজৰ পৰা আৰম্ভ হয়। কটন মেখেলা চাদৰৰ বাহিৰে নুনি কটন, টচ বা মিক্স পাটৰো আপুনি ইয়াত মেখেলা চাদৰ পাই যাব। মেখেলা চাদৰ চোৱা পাছত ঘৰৰ বস্তু অকণমান কিনি ল'লোঁ। তো এইটো জেগাত আহিলে আপোনাৰ বহুত লাভ আছে। এটাতো ডেলিকেচিত গৈ খাব পাৰিব আৰু ইয়াতে গৈ ৰিটেইলত গৈ পিনে শ্বপিং কৰিব পাৰিব ঘৰৰ কাৰণে।
বাহিৰৰ বহুত বস্তু আছে দেখা পালোঁ কোকা মোৰ মতে এটা কোৰিয়ান ব্ৰেণ্ড হয় নেকি কোৰিয়াৰ আপুনি বহুত কিছুমান কিছুমান টাইপৰ ইয়াত কেণ্ডিজ পাই যাব ভাল ভাল ব্ৰেণ্ডৰ আপুনি ইয়াত কাৰ্ড পাই যাব দৈ পাই যাব বাই বাইৰ ইমান ভেৰাইটি আছিলে ইয়াতে মই আগতে দেখা নাই ইয়াতে দেখা পালোঁ চ' যদি আপুনি ইয়াত আহে তো আই এম চিয়'ৰ আপুনি ইয়াত বহুত বেলেগ বেলেগ বস্তু দেখা পাব আৰু বেলেগ বেলেগ দেশৰ ইয়াত খুব চাপ্লাই কৰে তো ডেফিনেটলি এবাৰ আহি পিনে চেক আউট কৰিব নিজৰ ঘৰৰ কাৰণে বস্তু লৈ যাব গাম ডেলিকেচিটো ভাত খাব বহুত টেষ্টি ভাত থাকে তাতে আৰু মিচিং মেখেলা চাদৰ যদি কিনিব বিচাৰে তো ইয়াত গৈ কিনিব পাৰিব ঘৰৰ বস্তু কিছুমান কিনিলোঁ কিন্তু মেখেলা চাদৰ নিকিনিলোঁ যিহেতু বহুত মেখেলা চাদৰ আছে মাৰ লগত ইয়াত খাব ইণ্টেনশ্যনত গৈছিলোঁ তো এইটোৱে কৰিলোঁ লোকেল চিকেন অৰ্ডাৰ কৰি পিনে মাৰ লগত খাই খুব এনজয় কৰিলোঁ আপোনালোকে আহিব ফেমিলিৰ লগত ফেমিলি ৰেষ্টুৰেণ্ট হয় যেনেকৈ মই ক'লোঁ খানা বহুত ভাল পায় তো ডেফিনেটলি একবাৰ ট্ৰাই কৰিব আৰু আশা ৰাখিছোঁ আজিৰ আপোনাৰ এই ভিডিঅ'টো ভাল লাগিল আগলৈ এনেকৈ ভাল ভাল ভিডিঅ' আনি থাকিম চ' যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো কৰি ল'ব আৰু আপোনাক মই লগ পাম মোৰ নেক্সট ভিডিঅ'ত বাই টেক কেয়াৰ